Hello everyone, welcome back to my channel. আজি মই আপোনালোকৰ ওচৰলে এটা most requested ভিডিও লৈ আহিছো। হেতু হৈছে আমাৰ স্কিনৰ যিখিনি unwanted hair আছে বা অদৰকাৰী যিখিনি নোম আছে বা যিখিনি facial hair আছে সেইখিনি আমি ঘৰতে কেনেদৰে আঁতৰাব পাৰিম এটকাও পইচা খৰচ নোহোৱাকৈ। এই টপিকৰ ওপৰত ভিডিও বনাবলৈ মোক ফেসবুকত বহুতে মেছেজ কৰিছিল, ইনষ্টাগ্ৰামতো DM কৰিছিল, লগতে বহুতে মোক ইউটিউবতো কমেন্ট কৰিছিল। হেহে আপোনালোকৰ ৰিকুৱেষ্ট আজি মই এই ভিডিওটো আপোনালোকৰ ওচৰলৈ লৈ আহিছো। আশা কৰো এই ভিডিওটো সকলো ছোৱালীৰ কাৰণে খুবই সহায়ক হ'ব। হেহে আপোনালোকে মোৰ ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে সম্পূৰ্ণকৈ নিশ্চয় চাব। তেনেহলে কোনো ধৰণৰ পলম নকৰিব লগ আজি ভিডিওটো আৰম্ভ কৰো। আমাৰ স্কিনত থকা যিখিনি ফেচিয়েল হেয়াৰ বা যিখিনি অদৰকাৰী নোম আমি আঁতৰাবলৈ বিচাৰিছো এইখিনি আঁতৰাবৰ কাৰণে মই এটা মিশ্ৰণ বনাম। এই মিশ্ৰণটো বনাবৰ কাৰণে মই এটা পাত্ৰ লৈছো। এই পাত্ৰটোত মই এচামুচ দিছো বেচন। তাৰ পিছতে মই চামুচখনৰ 4 ভাগৰ এভাগ দিছো হালধি। তাৰ পিছতে দিছো 1 চামুচ নেমু ৰস, 1 চামুচ নাৰিকল তেল আৰু এই গুটেইখিনি মিশ্ৰণ ভালদৰে মিহলাবৰ কাৰণে ইয়াতে মই দিছো গাখীৰ। এই গুটেইখিনি উপকৰণ এতিয়া মই ভালদৰে মিহলি কৰি এটা খুব ধুনীয়া মিশ্ৰণ বনাই লৈছো। এয়া চাওক আমাৰ মিশ্ৰণটো লগাবৰ কাৰণে ৰেডি হৈ পৰিল। এতিয়া মই এই পেকটো মোৰ স্কিনত ভালদৰে মই লগাই লৈছো। আপোনালোকে যোন ঠাইত ফেচিয়েল হেয়াৰখিনি আঁতৰাবলৈ বিচাৰে সেই ঠাইখিনিত লগাই ল'ব। যদি আপোনালোকে ভাবে যে মই অকল আপাৰ লিপছখিনিহে আঁতৰাবলৈ বিচাৰো তেনেহলে সেই অংশখিনিত লগাব। যদি আপোনালোকে বিচাৰে মোৰ গালত থকা ফেচিয়েল হেয়াৰখিনি মই আঁতৰাবলৈ বিচাৰো তেনেহলে আপোনালোকে সেই ঠাইখিনিত লগাই ফেচিয়েল হেয়াৰখিনি আঁতৰাব পাৰিব। এতিয়া চাওক মই এই মিশ্ৰণটো ভালদৰে ডাঠকৈ মোৰ স্কিনত লগাই লৈছো। আপোনালোকেও যেতিয়া এই মিশ্ৰণটো লগাব তেতিয়া খুব ডাঠকৈ এটা ড্ৰপ লগাই ল'ব। এয়া চাওক মোৰ স্কিনত এই মিশ্ৰণটো লগোৱা হৈ গৈছে আৰু চাওক আপোনালোকে এই মিশ্ৰণটো মোৰ স্কিনত মই ডাঠকৈ লগাইছো। কিয় ডাঠকৈ লগাইছো এটো মই আপোনালোকক অলপ দেৰি পিছত কৈ আছো। এতিয়া মই এই শুকাবৰ কাৰণে এনেদৰে ৰখিম 10 বা 15 মিনিটৰ কাৰণে বা যিমান সময় শুকাবলৈ লাগে সিমানখিনি সময় মই শুকাবৰ কাৰণে ৰখিম। তাৰ পিছত মই পুনৰ আপোনালোকক লগ পাই আছো। So guys 15 মিনিটৰ পিছত মোৰ স্কিনত এই মিশ্ৰণটো খুব ধুনীয়াকৈ শুকাই গৈছে। এয়া আপোনালোকে দেখা পাইছে। এতিয়া মই এই মিশ্ৰণটো সাৰ্কুলাৰ মোচনত মাসাজ কৰি কৰি ভালদৰে আঁতৰাই দিম। এনেদৰে সাৰ্কুলাৰ মোচনত মাসাজ কৰিলে কি হয় যেহেতুকে এই মিশ্ৰণটো আমাৰ স্কিনত শুকান হৈ আছে আৰু আমি তাৰ ওপৰতে সাৰ্কুলাৰ মোচনত মাসাজ কৰি দিছো। এনে কৰিলে আমাৰ যিখিনি ফেচিয়েল হেয়াৰ আছে বা যিখিনি নোম আছে সেইখিনি এই মিশ্ৰণটোৰ লগতে ছিগি যায়। ফলত আমাৰ যিখিনি ফেচিয়েল হেয়াৰ আছে সেইখিনিও খুব ধুনীয়াকৈ আঁতৰ হৈ পৰে। কিন্তু আপোনালোকে এটা কথা মনত ৰাখিব এই মিশ্ৰণটো এবাৰ ব্যৱহাৰ কৰিলেই আমাৰ স্কিনৰ পৰা সকলোবোৰ আনৱান্টেড হেয়াৰ আঁতৰি নাযায়। হেহে আপোনালোকে সপ্তাহত 2 দিনকৈ ব্যৱহাৰ কৰিব। বিশেষকৈ যিসকলে স্কিনৰ পৰা আনৱান্টেড হেয়াৰখিনি বা ফেচিয়েল হেয়াৰখিনি আঁতৰাবলৈ বিচাৰি আছে তেওঁলোকে সপ্তাহত 2 দিন বা 3 দিনকৈ ব্যৱহাৰ কৰিলে দেখিব তেওঁলোকৰ স্কিনৰ পৰা ফেচিয়েল হেয়াৰখিনি আঁতৰি গৈছে। আৰু আপোনালোকে এনেদৰে এমাহ 2 মাহ এনেদৰে যদি ব্যৱহাৰ কৰি থাকে তেতিয়া দেখিব আপোনালোকৰ যিটো হেয়াৰ গ্ৰোথ আছে সেইটো লাহে লাহে কমি আহিবলৈ ধৰিছে। ফলত আপোনালোকৰ স্কিনৰ পৰা আনৱান্টেড হেয়াৰখিনি বা ফেচিয়েল হেয়াৰখিনি একেবাৰে নোহোৱা হৈ পৰিব। এয়া মোৰ স্কিনৰ পৰা এই মিশ্ৰণটো মই ভালদৰে মাসাজ কৰি কৰি আঁতৰাই দিলো। এতিয়া মই ঠাণ্ডা পানীৰে স্কিনখন ধুই আহিম। এয়া মই ঠাণ্ডা পানীৰে মোৰ ছালখন ভালদৰে ধুই আহিলো। এবাৰ ব্যৱহাৰ কৰোঁতে অলপ অলপকৈ মোৰ স্কিনৰ আনৱান্টেড হেয়াৰখিনি আঁতৰি গৈছে কিন্তু একেবাৰতে গোটেইখিনি আনৱান্টেড হেয়াৰ আঁতৰি যোৱা নাই। হেহে আপোনালোকেও এই ফেচ পেকটো সপ্তাহত 2 দিনকৈ ব্যৱহাৰ কৰিব আৰু এই পেকটো লগালে কেৱল আমাৰ স্কিনৰ পৰা আমাৰ যিখিনি ফেচিয়েল হেয়াৰ সেইখিনি যে আঁতৰ হ'ব এনে নহয়। আমাৰ স্কিনখন উজ্জ্বলো হ'ব। লগতে আমাৰ যদি স্কিনত গুটি বা ফুহাৰ দাগ ৰৈ গৈছে সেই গুটি বা ফুহাৰ দাগবিলাকো দূৰ হ'ব। লগতে আমাৰ স্কিনত যদি গুটি বা ফুহা উঠি আছে সেইখিনিও লাহে লাহে দূৰ হৈ পৰিব কিয়নো আমি ইয়াতে হালধি ব্যৱহাৰ কৰিছো। লগতে আমাৰ স্কিনখন ময়শ্চাৰাইজো হৈ পৰিব আৰু আমাৰ স্কিনখন বগা আৰু উজ্জ্বল হ'ব। আপোনালোকে মোৰ স্কিনত ধৰিব পাৰিছে হয়তো। সো আপোনালোকেও এই মিশ্ৰণটো ব্যৱহাৰ কৰিব যদি আপোনালোকে আনৱান্টেড হেয়াৰখিনি বা ফেচিয়েল হেয়াৰখিনি ৰিমুভ কৰিবলৈ বিচাৰিছে। তেনেহলে মই তোমাক দিবসকল আজি ভিডিওটোত আছিল ইমানেই। আশা ৰাখিলো এই ভিডিওটো আপোনালোকৰ কাৰণে সহায়ক হ'ব। যদি সহায়ক হয় এটা লাইক নিশ্চয় কৰিব। লগতে আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি অল কৰি দিব যাতে আপোনালোকে ভৱিষ্যতেও মোৰ ভিডিওবিলাকৰ নটিফিকেশ্যন পাই থাকে আৰু আপোনালোকৰ বান্ধৱী আৰু পৰিয়ালৰ সদস্যসমূহৰ লগত মোৰ এই ভিডিওটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তেনেহলে আজি এই ভিডিওটোৰ পৰা ইমানতে বিদায় মাগিছো। মই পুনৰ আপোনালোকৰ লগত আন এটা ভিডিওত লগ হ'ম। তেতিয়ালৈ ধন্যবাদ।